এটি বাতৰি আমি দেখা দৃষ্টিগোচৰ হৈছে, য'ত নেকি হিন্দু যুৱ ছাত্ৰ পৰিষদ নামৰ এটি সংগঠনে মাদ্ৰাছাত জেহাদীৰ শিক্ষাৰ প্ৰদান কৰা হয় বুলি এক বিস্ফোৰক মন্তব্য কৰিছে। এই ক্ষেত্ৰত মুছলিম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি হিচাপে আপোনাৰ মন্তব্য কি? হয়, ইতিমধ্যে আপোনালোকে জানে যে মুছলিম ছাত্ৰ সন্থাৰ ৰাজ্যজুৰি পূৰ্বঘোষিত কাৰ্যসূচীসমূহ, প্ৰতিবাদী কাৰ্যসূচীসমূহ আমি ইতিমধ্যে আমি অনুষ্ঠিত কৰি আছোঁ। মাদ্ৰাছা আৰু সংস্কৃত টোল বন্ধ কৰাৰ প্ৰতিবাদত মুছলিম ছাত্ৰ সন্থাই আন্দোলন কৰি আছে। তেনে ক্ষেত্ৰত হিন্দু যুৱ ছাত্ৰ পৰিষদৰ নলবাৰীত কিছু সময় পূৰ্বে যিটো সংবাদমেলত ক'লে যে মাদ্ৰাছাসমূহৰ জেহাদীৰ কাৰখানা, জেহাদী বনোৱাৰ কাৰখানা, এই কথাটোৰ জৰিয়তে আচলতে তেওঁলোকৰ ইছলাম বিৰোধী যিটো মানে চৰিত্ৰ সেইটো প্ৰকাশ কৰিছে। আমি ধিক্কাৰ জনাইছোঁ, আমি গৰিহণা জনাইছোঁ। আমাৰ সতীৰ্থসকলক আমি জনাব বিচাৰিছোঁ যে সংস্কৃত টোল হিন্দু ধৰ্মৰ আধ্যাত্মিকতাৰ জ্ঞানৰ ক্ষেত্ৰত অৰিহণা যোগায়। ঠিক একেদৰে মাদ্ৰাছাসমূহতো ইছলাম ধৰ্মৰ আধ্যাত্মিকতাৰ লগতে সাধাৰণ শিক্ষাৰ লগত শিক্ষা দিয়াৰ ক্ষেত্ৰত মাদ্ৰাছাৰ যথেষ্ট অৰিহণা আছে। কাৰণ কি, 1927 চনৰ পৰা মাদ্ৰাছাসমূহ ভাৰতবৰ্ষত প্ৰতিষ্ঠা স্থাপিত হৈছিলে। তাৰে পৰা আপোনাক যদি এতিয়া আমি ক'ব যাওঁ যে ভাৰতবৰ্ষৰ প্ৰথমজন শিক্ষামন্ত্ৰী কোন আছিল, আপুনি কালাম ডাঙৰীয়াৰ কথা, আপুনি স্বৰ্গীয় কালাম ডাঙৰীয়াৰ কথা ক'ব লাগিব। তেখেতেও কিন্তু মাদ্ৰাছা শিক্ষাৰে শিক্ষিত হৈ গোটেই ভাৰতবৰ্ষক মানে শিক্ষামন্ত্ৰী হিচাপে নেতৃত্ব, সবল নেতৃত্ব থৈ গ'ল। তাৰপিছতো যদি মানে কোনোবা এটা সংগঠন কালি জন্ম লৈ কেনে যদি আজি কয় যে মাদ্ৰাছাসমূহ জেহাদীৰ কাৰখানা, আমি মুছলিম ছাত্ৰ সন্থাই চেলেঞ্জ কৰিছোঁ, যোন অসমত তেনেকুৱা কোনো এটা মাদ্ৰাছা আছে দেখাই দিয়ক, আমি নিজে যাম, যদি তেনেকুৱা মাদ্ৰাছা আছে আমি জুই লগাই সেই মাদ্ৰাছা জ্বলাই দিম, আৰু যদি তেওঁলোকে দেখাই দিব নোৱাৰে ৰাজহুৱাভাৱে আমি ক্ষমা বিচাৰৰ দাবী উত্থাপন কৰিছোঁ।